নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2021 বৰত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰ ফাইনেল পৰীক্ষা দিব, সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে আহি গৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। ছাত্ৰ-ছাত্ৰীসকলৰ নতুন আপডেট আহি গৈছে যে নতুন SOP প্ৰকাশ কৰিছে আজি শিক্ষা বিভাগৰ তৰফৰ পৰা। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে আজি ঘোষণা কৰিছে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষাৰ পৰীক্ষা দিন। গতিকে সকলো ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিঅ'টো প্ৰথমৰ পৰাই শেষলৈকে অতি মনোযোগেৰে চাই যাবা আৰু ভিডিঅ'টো সকলো ছাত্ৰ-ছাত্ৰীলৈ শ্বেয়াৰ কৰি দিবা যাতে সকলো ছাত্ৰ-ছাত্ৰীয়ে গম পায়। আহা, আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, আজিয়ে প্ৰকাশ কৰিছে নতুন SOP। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা হ'বনে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা, কি সিদ্ধান্ত হৈছে আজিৰ বৈঠকত? কৈছে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাক লৈ গুৰুত্বপূৰ্ণ বৈঠক। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অনুষ্ঠিত হ'বনে নাই বা বাতিল কৰা হ'ব তাকে লৈ আলোচনা কৰা হয় এই বৈঠকত। আৰু জুলাই মাহত নহয় মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা, আগষ্টত পৰীক্ষা অনুষ্ঠিত কৰাৰ পোষকতা কৰিছে স্বাস্থ্য বিভাগে। 880টা চেণ্টাৰ সেৱাই নিৰ্ধাৰণ কৰিছে, প্ৰয়োজন সাপেক্ষে পৰীক্ষা কেন্দ্ৰ বৃদ্ধি কৰা হ'ব বুলি জনাইছে। বৈঠকত 3টা বিষয়ত পৰীক্ষা অনুষ্ঠিত কৰাৰ পোষকতা কৰিছে আছুৱে। আন ৰাজ্যৰ নিচিনা পৰীক্ষা অনুষ্ঠিত নকৰাকৈ মাৰ্কিঙৰ কোনো পদ্ধতি নাই সেৱাৰ আৰু শিক্ষাংগদৰ, সেইকাৰণে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে পোষকতা কৰিছে সেৱা আৰু আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ বৰে। বৈঠকত লিখিত নিখিল বড়ো ছাত্ৰসন্থাই কয় যে 5 ছেপ্টেম্বৰৰ ভিতৰত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অনুষ্ঠিত কৰি ফলাফল ঘোষণা কৰিব লাগিব। পৰীক্ষা বাতিল কৰাৰ কোনো উপায় নাই, পৰীক্ষা অনুষ্ঠিত কৰিব লাগিবই। কৰোণাৰ পৰিস্থিতি ভয়ংকৰ হ'লেও পৰীক্ষা পাতিব বুলি ঘোষণা কৰিছে। কৈছে যে কোভিডৰ সকলো নীতি নিৰ্ধাৰণা মানি পৰীক্ষা অনুষ্ঠিত কৰাৰ লগতে বিষয় কমাই পৰীক্ষা অনুষ্ঠিত কৰাৰ পোষকতা কৰে নিখিল বড়ো ছাত্ৰসন্থাই। 3টা বিষয়ত পৰীক্ষা অনুষ্ঠিত কৰি 3দিনত শেষ কৰাৰ কথা কোৱা হৈছে। যিটো বিষয়ত সৰ্বাধিক নম্বৰ পায় তাৰ লাভ হিচাপে আন 3টা বিষয়ত মাৰ্কিং কৰাৰ পোষকতা। কৈছে 15 আগষ্টৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰি 5 ছেপ্টেম্বৰৰ ভিতৰত সকলো প্ৰতিক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ আহ্বান জনাইছে নিখিল বড়ো ছাত্ৰসন্থাই। আৰু বিহে SOP প্ৰকাশ কৰি পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰামৰ্শ নিখিল বড়ো ছাত্ৰসন্থাৰ। আৰু ছাত্ৰ-ছাত্ৰীয়ে 3টা বিষয়ত 1 নম্বৰকৈ পৰীক্ষা দিয়াৰ পোষকতা কৰিছে এপছুৰ। ইফালে কয় যে আনহাতে পৰীক্ষা নপতাকৈ ছাত্ৰ ছাত্ৰীক উত্তীৰ্ণ কৰিব পৰা নাযাব, গতিকে পৰীক্ষা পাতিবই লাগিব বুলি মন্তব্য কৰা আছে। ডক্টৰ সমজ্জ কলমৰ ভট্টাচাৰ্যই কয় যে নিজ ইচ্ছা অনুসৰি 3টা বিষয় ল'ব পৰাকৈ পৰামৰ্শ দিয়া হৈছে। যিটো বিষয়ত সৰ্বাধিক নম্বৰ লাভ কৰিব সেয়া পৰীক্ষা নিদিয়া বিষয়ৰ নম্বৰ হিচাপে গণ্য কৰা হ'ব, সেই সূত্ৰটো উচিত সূত্ৰ বুলি জানিবলৈ দিছে। কৈছে পৰীক্ষা হ'বই, তাৰ কোনো বিকল্প ব্যৱস্থা নাই। উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা কেনেকৈ অনুষ্ঠিত হ'ব এই বিষয়ে একো জনোৱা হোৱা নাই, যদিও 2 এদিনৰ ভিতৰতে আছো আৰু এপছৰ এইটাই বৈঠকত বহিব অসম উচ্চতৰ মাধ্যমিকৰ শিক্ষাংসদত। কৈছে বৈঠকৰ অন্তত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয় যে আমি পৰীক্ষা পতাৰ পক্ষত, ৰুটিন মতে নহয়, সংকুচিত বৃহৎ পৰীক্ষা অনুষ্ঠিত হ'ব, গোটেই নম্বৰ পৰীক্ষা নহ'ব, নম্বৰৰ পৰীক্ষা নহ'ব। কৈছে জুলাইত অনুষ্ঠিত নহয় পৰীক্ষা, 1ৰ পৰা 15 আগষ্টৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰিব বুলি জনাইছে। লগতে পৰীক্ষাৰ আগে আগে SOP প্ৰস্তুত কৰা হ'ব আৰু পৰীক্ষাৰ লগত জড়িত 18 বছৰৰ ওপৰৰ সকলো ব্যক্তিক দিয়া হ'ব ভেকচিন। পৰীক্ষাৰ লগত জড়িত সকলো ড্ৰাইভাৰ, হেণ্ডিমেন, কোনো ছাত্ৰ ছাত্ৰীয়ে 18 বছৰৰ ওপৰত হ'লে ভেকচিন দিয়া হ'ব বুলি জনাইছে। লগতে জননভৱনত অনুষ্ঠিত এই বৈঠকত উপস্থিত আছিল শিক্ষামন্ত্ৰীকে ধৰি আছু এপছু সাহিত্য সভা, বড়ো সাহিত্যৰ সভাপতি প্ৰতিনিধি, স্বাস্থ্য বিভাগৰ সচিব, প্ৰধান সচিব আৰু সেৱাৰ সংসদৰ সচিব। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিবা যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে গম পায় আজিৰ খবৰটো।